সন্মুখত হেঁপাহৰ ৰঙালী হেঁপাহৰ বহাগক আদৰিবলৈ সাজু হৈছে প্ৰত্যেকজন অসমীয়া তাৰ সমান্তৰালভাৱে বহাগ বিহুক আদৰণি জনাবলৈ সাজু হৈছে ভাইটি উজাও সমগ্ৰ ৰাজ্যতে নিৰ্বাচনী বতাহে ৰাজ্যক প্ৰভাৱান্বিত কৰাৰ লগতে অসমীয়াৰ প্ৰাণৰ উৎসৱ বহাগৰ বতৰায়ো থৌকিবাথৌ কৰিছে প্ৰতিজন অসমীয়াক কুলিকেতেকীৰ সুমধুৰ কণ্ঠই কঢ়িয়াই আনিছে বহাগৰ বাতৰি অসমীয়া জাতিৰ প্ৰাণৰ উৎসৱ বহাগ বিহুটি আদৰাৰ প্ৰস্তুতি কৰিছে প্ৰতিজন অসমীয়াই নিৰ্বাচনৰ মাজতে বিহুৰ বতৰলৈ ৰাজ্যৰ বিভিন্ন প্ৰান্তত বিহুক লৈ উখল মাখল পৰিৱেশে বিৰাজ কৰিছে নাৰায়ণপুৰৰ বিচাবৰীৰ ভাইটি ওজা নামে জনাজাত যাদৱ দত্তয়ো সাজু হৈছে বিহুৰ বাবে সৰুৰে পৰা ঢুলীয়া সংস্কৃতিৰ লগত জড়িত ভাইটি ওজাই অসমৰ বিভিন্ন প্ৰান্তত নতুন প্ৰজন্মক ঢোল বাদ্য শিকোৱাৰ লগতে ওজা পৰিৱেশন কৰি আহিছে নাৰায়ণপুৰৰ পৰা ক্ষিপ্ৰজ্যোতি ভূঞাৰ ৰিপৰ্ট নাৰায়ণপুৰ খবৰ যাদৱ দত্ত ওজা মই লখিমপুৰ জিলাৰ ঢুলীয়া শিল্পী সন্মিলনৰ সম্পাদকো আছিলোঁ এসময়ত মই বহুত জেগাত ঢোল পৰিৱেশন কৰিছোঁ 1975 চনৰ পৰা মই ঢোল বাদন কৰি সমগ্ৰ দেশত মই খলকনি লগাইছোঁ আৰু মই আজি ৰঙালী বিহুৰ শুভেচ্ছা জনাইছোঁ মই ঢোল পেঁপা টোকাৰীৰ পৰা আদি কৰি সকলো মঞ্চত মই খাৰা হৈছোঁ আপোনালোকৰ আশীৰ্বাদ লৈ গতিকে যদি ইয়াত কিবা ভুল ত্ৰুটি হৈছে আপোনালোকৰ সমূহ ৰাইজে মোক ক্ষমা প্ৰাৰ্থনা কৰিব বুলি মই মোৰ মন কৈ সামৰণি মাৰিছোঁ সেইকাৰণে নৰলোকে আমাক ধৰি মিনতি বচনে বোলো নধৰিব দায় কোনে ধৰে দায় মাননী মই চৰ বোলনি কথা কলো চমুৱা চাৰিমুঠি জীৱ ব্ৰহ্মা কৰিলে পক্ষী জন্ম ভৈলে গজন মুঠিত জীৱ জন্ম কৃষ্ণ মই এতিয়া ঢোলৰ চাপৰ বুজাইছে তেলটো বিহাতৰ গুটুগিন নাও খিতা কিন নাও গুটুগিন গিন নাও ঘেনি টিকি তেলটো বিদাও